আলু পৰঠা ৰেডি হৈ গ'ল। মই এনেকুৱাকে এটা বাতি তলত দি থৈ দিছো, তেতিয়া তলৰ পৰঠা হয় আৰু পানী পানী হৈ নাযায়, সেমি নাযায়। এয়া মানে বাবুক টিফিনতে দিম, সি ব্ৰেকফাষ্টত খায়ো যাব। এয়া বাবু ওলাল কলেজৰ বাবে, তাক টিফিন টিফিন দি ললো। ইয়াতে মই লৈছো মোৰ ব্ৰেকফাষ্ট, ইয়াত আছে আলু পৰঠা আৰু লৈছো লচ্চি। এনেকুৱাকে ৰাতিপুৱা এগিলাচ খাই ল'লে খুব ভাল লাগে। চাহৰ সলনি লচ্চি, ছাজ, মঠা এইবোৰ খালে কিন্তু খুব ভাল লাগে। আৰু এই খাই খাই মই এতিয়া ভাবি লৈছোঁ যে আজি দিনত কি কি বনাওঁ বলক। মই মোৰ ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ আৰু আপোনালোকে কিন্তু মোৰ ভিডিঅ' বা ৰেচিপিবোৰ কেনেকুৱা পায় কমেণ্ট ছেকশ্যনত লিখি জনাব। আৰু মোৰ ফ্ৰিজত যি থাকে মই কিন্তু তেনেকুৱাৰে আপোনালোকৰ লগত ৰেচিপিবোৰ শ্বেয়াৰ কৰোঁ বলক। আৰম্ভ কৰোঁ, এইগিলাচ খাই লওঁ লৈ। আৰু গৰমৰ দিনকেইটাত কিন্তু এই ঠাণ্ডা ঠাণ্ডা লচ্চি হওক, ছাজ হওক, মাথা হওক, যিকোনো মানে ঠাণ্ডা হ'লেই মানে ভাল লাগে। মই ইয়াত দুটুকুৰামান বৰফো দি লৈছোঁ। ইয়াত লৈছোঁ এটা কেৰাহী, ইয়াত দিলোঁ মুগ দালি। আজি মই মুগ দালিখিনি ভাজি বনাওঁ। মুগ দালি ভাজি বনালে কিন্তু এচিডিটি নহয়। ইয়াৰ গোটেইখিনি লৰাই দিছোঁ, যেতিয়ালৈ মুগ দালিখিনি ব্ৰাউন নহয় তেতিয়ালৈ মই মুগ দালিখিনি ভাজি লওঁ। এয়া মই গোটেইখিনি মুগ দালি এনেকুৱাকে ভাজি লৈছোঁ, অলপ অলপ ব্ৰাউন কৰি লৈছোঁ। এতিয়া মুগ দালিখিনি ভালদৰে ধুই লওঁ। এয়া মই মুগ দালিখিনি ধুই ইয়াতে পানী দি লৈছোঁ। দেইখিনি মই এতিয়া বইল কৰি লওঁ। ইয়াতে দিছোঁ নিমখ। এয়া মই দালিৰ ফেনখিনি পেলাই দিম। এয়া মই গোটেইখিনি দালিয়ে ভালদৰে বইল কৰি ললোঁ। লৈ ইয়াতে মই দিম হালধি পাউডাৰ। মই কিন্তু নিমখ দি বইল কৰি লৈছোঁ, ইয়াতে দিলোঁ হালধি পাউডাৰ। ইয়াতে লৈছোঁ এটা বাতি, মই ইয়াৰ দালিখিনি উলিয়াই লৈছোঁ। ইয়াত লৈছোঁ আকৌ কেৰাহীটো, ইয়াত আছে নৰসিংহৰ পাত। মই মুগ দালিত নৰসিংহৰ পাত দিম। ইয়াত দিছোঁ অলপমান মিঠাতেল। ইয়াত দিছোঁ জিৰা। ইয়াত দিছোঁ এটা শুকান জলকীয়া। ইয়াত লৈছোঁ নৰসিংহৰ পাত। ইয়াৰ নৰসিংহৰ পাতকেইটাও দি দিম। এইকেইটা কিন্তু মই ভালদৰে ধুই লৈছোঁ। ধুই গোটেইখিনি ভালদৰে লৰাই দিছোঁ। নৰসিংহৰ পাত দি মুগ দালি বনালে চেণ্টটো খুব ভাল বনে। ইয়াত দিলোঁ দালিখিনি। এয়া মই দালিখন আৰু 5 মিনিটমান উতল তুলি ল'ম, যেতিয়ালৈকে নৰসিংহৰ পাতৰ মানে ফ্লেভাৰটো দালিত আহি নাযায়। এনেকুৱাকৈ মুগ দালি বনালে মানে চাউথৰ ফালে এনেকুৱাকৈ মুগ দালি বনায়, খাই কিন্তু খুব ভালেই লাগে। এয়া মোৰ ৰেডি হৈ গ'ল মুগ দালি। ইয়াত লৈছোঁ মই ভাতকেৰেলা। ভাতকেৰেলাকেইটা অলপ এনেকুৱাকৈ বাকলিখিনি ৰুৱাই লৈছোঁ। মই এনেকুৱাকৈ গোটেইকেইটাৰে এৰুৱাই ল'ম। লৈকেইটা মই গোল গোলকৈ কাটি ল'ম এনেকুৱাকৈ। এয়া মই ভাতকেৰেলাখিনি কাটি ল'লোঁ, এনেকুৱাকৈ গোল গোলকৈ কাটি লৈছোঁ। ইয়াত লৈছোঁ এটা কেৰাহী, লৈ ইয়াতে দিলোঁ মিঠাতেল। ইয়াত দিছোঁ অলপমান জিৰা। এয়া মোৰ জিৰাখিনি ফুটাত, ইয়াতে দিলোঁ ভাতকেৰেলাখিনি। এয়া মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ। লৰাই ইয়াতে মই দিম সোৱাদ অনুসৰি নিমখ। ইয়াতে দিছোঁ হালধি পাউডাৰ। এয়া মই ভাতকেৰেলাখিনি ভালদৰে ভাজি ল'লোঁ। ভাতকেৰেলাখিনি গোটেইখিনিয়ে ভালদৰে সিদ্ধ হৈ গৈছে। এয়া ইয়াৰ ওপৰত দিম অলপমান পিঁয়াজ। এইবোৰ কিন্তু টিফিন ৰেচিপি, টিফিনতো নিব পাৰি। তেতিয়া আৰু মানে ৰুটিৰ লগত বা পৰঠাৰ লগত খাই খুবেই ভাল লাগে। মই পিঁয়াজটো দি ইয়াৰ লগত ভালদৰে লৰাই দিছোঁ।
এমন গোটেখিনি ভাজি ললো। ল ইয়াতে দিল অলপ ধনিয়া পাউডার, অলপ দিছে জিরা পাউডার, অলপ দিছে রঙা জলকিয়া পাউডার। দি গোটেখিনি আকো অলপ লড়াই দিছো। এয়া ভাত কেরেলার তরকারি রেডি হয়ে গেল। এনেকুৱাকে বনালে মানে মানে শুকান শুকান হলে টিফিন বক্সত নিবৰ বাবে খুব সুবিধা। আর ইয়ার উপর দিম মই অলপমান ধনিয়া পাত। এয়া মোৰ রেডি হয়ে গেল ভাত কেরেলার সবজি বা ভাজি। ইয়াতে মই লৈছো দুটামান পুই শাকৰ পাত, এটা মই ভালদৰে ধুই লৈছো। ইয়াৰে পকোড়া বনাম। এয়া মই গোটেইকেইটা পাতে এনেকুৱাকে লৈ লৈছো। সৰুকে এইকেইটা পাত কেইটা এনেকুৱাকে কাটি লম। এয়া মই শাকখিনি কাটি ললো। লৈ ইয়াত লৈছো এটা পিঁয়াজ, পিঁয়াজটো কাটি লম। এনেকুৱাকে গোটেইটো পিঁয়াজে কাটি লম। ইয়াত লৈছো এটা বাতি, ইয়াত দিলো ভাতখিনি, ইয়াত দিলো পিঁয়াজটো, ইয়াত লৈছো এটা কেঁচা জলকীয়া, আৰু ইয়াত দিলো অলপমান ধনিয়া পাত। ইয়াতে দিছো বেচন, ইয়াতে দিছো চাউলৰ আটা, চাউলৰ আটা দিলে ক্রিস্পি হয়। ইয়াতে দিছো হালধি পাউডার, ইয়াত দিছো নিমখ, ইয়াত দিছো অলপ ধনিয়া পাউডার, অলপ দিছো জিরা পাউডার, অলপ দিছো রঙা জলকীয়া পাউডার, ইয়াতে দিছো অলপ কালজিরা, ইয়াতে মই দিছো অলপমান পানি। দিখিনি হাতেরে হানি লম। হাতেরে হানি ললে এইবোৰ বস্তু বেছি ভাল হয়। এয়া মই গোটেইখিনি এনেকুৱাকে সানি লৈছো। ইয়াত লৈছো এখন মই ফ্ৰাইং পেন, ইয়াতে দিলো মিঠাতেল। এই বৰাকেইটা মই মিঠাতেলত বনাম। এয়া মোৰ তেল গৰম হৈ গ'ল, মই হাতত এনেকুৱাকে লৈছো। এনেকুৱাকে লৈ এনেকুৱাকে বৰবোৰ দি যাম। এয়া মোৰ এটা চাইড হৈ গ'ল, আনটো চাইডে এনেকুৱাকে উলিয়াই দিছো। এইবোৰ কিন্তু ল' ফ্লেমত ভাজি ল'লে বেছি ক্ৰিস্পি হয়। এনেকুৱাকে অলপ হেচি হেচি দিছো। গোটেইকেইটা উলিয়াই দিলো। এয়া মোৰ ৰেডি হৈ গ'ল বৰা। আৰু ধুনীয়া কিন্তু ক্ৰিস্পি হয়। চাউলৰ গুড়ি দিলে বৰাবোৰ খুব ধুনীয়া ক্ৰিস্পি হয়। মই এবাৰ উঠাই লৈছো আৰু এবাৰ এনেকুৱাকেই বনাম। মই আৰু এবাৰ এনেকুৱাকে দি দিছো। ভাত কেৰেলাৰ তৰকাৰি বা ভাজি, এইফালে বনালো দালি, আৰু ইয়াত বনালো পালেং শাকৰ পকোৰা। এয়া লাঞ্চ ৰেডি হৈ গ'ল।
ভাত আঞ্জা বনোৱা হৈ গ'ল, গেছে চব মুচি ল'লোঁ। আৰু আজিৰ ৰেচিপিকেইটা আপোনালোকে কেনেকুৱা পালে মোক কিন্তু কমেণ্ট ছেকশ্যনত লিখি জনাব। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।